নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জবিন হাছামৰ নতুন এটা জব ইনফৰ্মেশ্যনৰ ভিডিঅ'লৈ নন্দিকল এই সপ্তাহত প্ৰায় সোতৰ হাজাৰ প্লাছ নতুন পদ মুকলি হৈছে আৰু এইটো এটা বৃহৎ নিযুক্তি হয় যদি আপোনালোকৰ অৰ্হতা মিলে এই পদসমূহৰ কাৰণে আবেদন নকৰাকৈ নাথাকিব মই আপোনালোকক ডিটেইলছত জনাইছোঁ ক'ৰ পৰা পদসমূহ মুকলি হৈছে কেনেকৈ আপোনালোকে আবেদন কৰিব লাগিব কিন্তু তাৰ আগতেই আপোনালোকে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আমাৰ হোৱাটছআপ গ্ৰুপ লগতে টেলিগ্ৰাম গ্ৰুপৰ লিংক এটাও মেনচন কৰা হৈ আছে আপোনালোকে জইন হৈ ল'ব তাতো আপোনালোকে জব ইনফৰ্মেশ্যনসমূহ পাব পাৰিব চ' জুন মাহৰ ভিতৰতে এটা সৰ্ববৃহৎ নিযুক্তি মুকলি হৈছে ইয়াতে প্ৰায় সোতৰ হাজাৰ সাতশ প্লাছ পদ আছে য'ত মেল ফিমেল সকলোৰে কাৰণে পদ থাকিব আৰু আপোনালোকে আবেদন কৰিব পাৰিব যদিও এইটো অল ইণ্ডিয়াৰ ভেকেঞ্চি হয় তথাপিও অসমৰ কেণ্ডিডেটৰ কাৰণেও বহুখিনি পদ আছে গতিকে যিসকল ইণ্টাৰেষ্টেড হয় আপোনালোকে আবেদন নকৰাকৈ নাথাকিব আৰু ইয়াতে মই প্ৰথমতেই কৈ থৈ দিওঁ এপ্লিকেশ্যন যিটো ফিজ আছে সেইটো বহুত কম হয় গতিকে যিসকল ইণ্টাৰেষ্টেড হয় ইজিলি আবেদন কৰিব পাৰিব ইম্পৰ্টেণ্ট ডেটৰ ক্ষেত্ৰত এই পদসমূহৰ কাৰণে আবেদনটো ষ্টাৰ্ট হৈছে চৌবিছ জুন তাৰিখৰ পৰা আৰু চৌব্বিছ জুলাই আবেদনৰ অন্তিম তাৰিখ হয় গতিকে তাৰ আগতে আপোনালোকে আবেদন কৰিব লাগিব প্ৰায় এমাহ হাতত সময় দিছে যিসকলৰ অৰ্হতা মিলে আপোনালোকে আবেদনটো কৰি ল'ব আৰু বহুতো কেণ্ডিডেটে অনলাইন এপ্লিকেশ্যন ফিটোৰ কাৰণে আবেদন কৰিব নোৱাৰে কিন্তু ইয়াতে বহুত কম এপ্লিকেশ্যন ফি পে' কৰিব লাগিব যদি জেনেৰেল আৰু অ' বি চি কেটেগৰীৰ মেল কেণ্ডিডেট হয় তেওঁলোকে এশ টকাকৈ পে' কৰিব লাগিব তাৰ বাহিৰে এছ টি এছ চি অ'মেন আৰু এক্স চাৰ্ভিচমেন কেটেগৰীৰ কেণ্ডিডেটসকলে কোনো ধৰণৰ আবেদন আচলতে ইয়াতে পে' কৰিব নালাগে ইয়াতে এচিষ্টেণ্ট ছেকশ্যন অফিচাৰকে ধৰি বিভিন্ন ধৰণৰ পদ আছে আৰু প্ৰতিটো পদৰ কাৰণে বয়সৰ সময়সীমা বেলেগ বেলেগ বিচাৰিছে কিন্তু ত্ৰিছৰ আশে পাশে বিচাৰিছে গতিকে সেইখিনিৰ ভিতৰতে যদি আপোনালোকৰ বয়সৰ সীমাটো আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব কিন্তু যিসকল ৰিজাৰ্ভ কেটেগৰীৰ কেণ্ডিডেট যেনে এছ টি এছ চি আৰু অ' বি চি কেটেগৰীৰ কেণ্ডিডেটসকল তেওঁলোকৰ কাৰণে গভাৰ্মেণ্টৰ নৰ্মছ অনুসাৰে এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও থাকিব ইয়াতে আপোনালোকে এজ ৰিলেক্সেশ্যনৰ ডিটেইলছটো চাব পাৰে এছ টি এছ চি কেটেগৰীৰ কেণ্ডিডেটসকলে পাঁচ বছৰকৈ পাব অ' বি চি কেটেগৰীৰ কেণ্ডিডেটসকলে তিনি বছৰকৈ পাব পি ডব্লিউ ডি আনৰিজাৰ্ভ কেটেগৰী হ'লে দহ বছৰকৈ পাব পি ডব্লিউ ডি অ' বি চি কেটেগৰী হ'লে তেৰ বছৰ পাব আৰু পি ডব্লিউ ডি এছ টি এছ চি কেটেগৰীৰ কেণ্ডিডেটসকলে পোন্ধৰ বছৰকৈ এজ ৰিলেক্সেচনৰ সুবিধা লাভ কৰিব ইয়াতে মই আপোনালোকক পদসমূহৰ নামখিনি কৈ দিয়া নাই কাৰণ আঠত্ৰিছটা পদ আছে গতিকে প্ৰতিটো পদৰ নাম আৰু বয়সৰ সময়সীমাটোৰ বিষয়ে আপোনালোকক ক'বলৈ গ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব কম সময়ৰ ভিতৰত আপোনালোকক ইনফৰমেচনখিনি জনাই দি আছোঁ গতিকে মই সেইখিনি বিষয়ে জনোৱা নাই ইডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত জুনিয়ৰ ষ্টেটিষ্টিকেল অফিচাৰ যিকেইটা পদ আছে তাৰ কাৰণে আপোনালোকে বেচেলাৰ্ছ ডিগ্ৰী কৰা হ'ব লাগিব ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি লগতে এটলিষ্ট ছিক্সটি পাৰ্চেণ্টেজ মাৰ্ক থাকিব লাগিব ইন মেথেমেটিক্স এট টুৱেলভ ষ্টেণ্ডাৰ্ড লেভেল নাইবা যিসকলে বেচেলাৰ্ছ ডিগ্ৰী ইন এনি ছাবজেক্ট উইথ ইষ্টেটিক্স কৰিছে তেওঁলোকেও এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ইয়াৰ ভিতৰতে কেইটামান পদ আছিল ষ্টেটিষ্টিকেল ইনভেষ্টিগেটৰ গ্ৰেড টু তাৰ কাৰণেও বেচেলৰ্ছ ডিগ্ৰী বিচাৰিছে ইন এনি ছাবজেক্ট লগতে আপোনালোকৰ ষ্টেটিক্স ছাবজেক্টটো আপোনালোকৰ থাকিব লাগিব আৰু যিকেইটা ৰিচাৰ্ছ এচিষ্টেণ্ট আছে নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ আণ্ডাৰত সেইকেইটাৰ কাৰণেও বেচেলৰ্ছ ডিগ্ৰী বিচাৰিছে ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি লগতে এই পদকেইটাৰ কাৰণে কেইটামান ডিজাইৰেবল কোৱালিফিকেশ্যনৰ কথাও কৈছে যেনে আপোনালোকৰ মিনিমাম ওৱান ইয়েৰ ৰিচাৰ্চৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব ইন এনি ৰিকগনাইজড ইউনিভাৰ্চিটি লগতে ডিগ্ৰী ইন ল' অ'ৰ হিউমেন ৰাইটছ ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি কৰা হ'ব লাগিব এই পদসমূহৰ বাহিৰেও আন বহুত ধৰণৰ পদ আছে কিন্তু সেই পদসমূহৰ কাৰণে আপোনালোকে কেৱল বেচেলাৰ্ছ ডিগ্ৰী পাছ কৰা হ'লেই হৈ যাব ইয়াৰ কাৰণে আপোনালোকৰ বেলেগকৈ আৰু কোৱালিফিকেশ্যনৰ প্ৰয়োজন নাই আৰু যিসকলে ফাইনেল ইয়েৰ এপিআাৰ কৰিছে তেওঁলোকেও এই পদকেইটাৰ কাৰণে ইলিজিবল হ'ব এইখিনিতে আপোনালোকক এটা ভাল খবৰ দিবলৈ বিচাৰিছোঁ আমাৰ যিটো মক টেষ্টৰ ছিৰিজ চলি আছিলে দহখন পেপাৰৰ তাৰ প্ৰাইচটো কমাই ফৰ্টি নাইন ৰুপিচ কৰি দিয়া হৈছে বহুতে কমেণ্ট বক্সটো কৈছিলে যে কম কৰিব লাগে আৰু বহুতে পাৰ্চনেলি হোৱাটছআপত মেছেজ কৰিও জনাইছে যে কম কৰিব লাগে চ' তাৰ কাৰণে প্ৰাইচটো কমাই ফ'ৰ্টি নাইন ৰুপিজ কৰি দিয়া হৈছে ট'টেল দহখন পেপাৰৰ কাৰণে গতিকে যিসকলে এ ডি আৰ বা অসম পুলিচৰ কাৰণে প্ৰস্তুতি চলাইছে তেওঁলোকে ইয়াৰ কাৰণে এনৰল কৰিব পাৰে ছিম্পলি ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে যিটো হোৱাটছআপৰ নাম্বাৰ দিয়া হৈছে তাতে আপোনালোকে মেছেজ এটা কৰি পেলাই কেনেকৈ এনৰোল কৰিব লাগিব জানিব পাৰিব গতিকে সোনকালে আপোনালোকে এনৰোল কৰি ল'ব ছ' এই পদসমূহৰ কাৰণে যদি আপোনালোকৰ অৰ্হতাটো মিলিছে আবেদনটো কৰি ল'ব এই ভেকেঞ্চিটো আহিছে এছ এছ চিৰ ফালৰ পৰা আৰু কম্বাইন গ্ৰেজুৱেশ্যন লেভেলৰ কাৰণে মুকলি হৈছে ট'টেল সোতৰ হাজাৰ সাতশ সাতাইছটা পদ আছে গ্ৰুপ বি আৰু গ্ৰুপ চিৰ কাৰণে গতিকে যিসকল ইণ্টাৰেষ্টেড হয় এছ এছ চিৰ পদসমূহৰ কাৰণে তেওঁলোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে ইয়াতে কোনো ধৰণৰ ফিজিকেল টেষ্ট আপোনালোকে দিব নালাগে ৰিটাৰ্ণ এক্সামিনেশ্যন হ'ব আৰু স্কিল টেষ্ট হ'ব কিছুমান পদৰ কাৰণে তাৰ জৰিয়তে কেণ্ডিডেটসকলক চিলেক্ট কৰা যাব গতিকে এইখিনিয়ে ডিটেইলছ আছিলে যদি আপোনালোকৰ ভিডিঅ'টো ইনফৰ্মেটিভ যেন লাগিছে লাইক এটা কৰি দিব বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু যিটো মোক টেষ্টৰ কথা আপোনালোকক জনাইছিলোঁ সেইটোত এনৰোল কৰিবলৈ নাপাহৰিব ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত যিটো হোৱাটছআপৰ নাম্বাৰ দিয়া হৈছে তাত আপোনালোকে মেছেজ কৰি এনৰোল কৰি ল'ব পাৰিব চ' লগ পাম এটা নতুন জব ইনফৰ্মেশ্যনৰ ভিডিঅ'ৰ সৈতে এতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপৰ্ট কৰি যাব ধন্যবাদ